কি হল ঘটনাটা? কি হল ঘটনাটো, মই যেহেতু মই এই আগত অহাকালি অসম চৰকাৰ বঁটা বিতৰণ কৰা কাৰ্যসূচী লৈছিলে, তাই মই নিমন্ত্ৰণ চিঠি বিতৰণ কৰি থাকোঁতে অচি চাই ফোন কৰিলে, আহাচোন বাগৰীয়া তিনিআলিলৈ। সেই বাগৰীয়া তিনিআলিলৈ অহাৰ পিছত মোক সোণাৰী কৰি মাতিলে, তাৰপৰা ঘূৰি আহি উঠালে মোক গাড়ীত, তাৰপিছত এইডোখৰ ৰখালে। তাৰপিছত মই তেতিয়াহে গম পাওঁ যে এই বিষয়টো লৈ ইয়াত মানে কি ড্ৰাগছৰ ড্ৰাগছৰ ইয়াতে হেৰি ইনকোৱাৰী কৰি পালে, ড্ৰাগছ ইয়াত আছে বুলি। কিমান ড্ৰাগছ পাইছে? এতিয়া প্ৰায় ৱেইট কৰিলে আনুমানিক 15 গ্ৰামমান পাইছে। হয়, আৰু লগত কি কি পাইছে? কিবা কিবি বহুত কিবা কিবি, এই যে চাদা পেকে সেই টেমাভুৰ সেইবোৰ পাইছে, চিৰিঞ্জ পাইছে, এইবোৰ বহুত কিবা কিবি পালে। কেইজনক টোটেল এতিয়া ধৰি? এনেই সন্দেহত দুইজন, বাকীবোৰ সন্দেহত আছে, বাকীবোৰ সন্দেহত আছে, কিন্তু এই ঘৰ যে বিক্ৰী কৰে সেইটো স্পট পাইছে আৰু। আৰু এই অপৰাধীজন, মূল অপৰাধীজনৰ কি নাম বুলি ক'লে? এই মহম্মদ জাহিদ শইকীয়া। হয় হয়, তেখেতে বহুত দিনৰ পৰাই তেনেকৈ জড়িত হৈ আছে বুলি কৈছে, আৰু আমিও আহকৰ নিবাসকনে শুনিছোঁ তেখেতে সেইটো কামত জড়িত হৈ থকা বুলি শুনিছিলোঁ। আৰু বিশেষকৈ মই এইটো গাঁও প্ৰধান হিচাপে মইতো এইটো এলেকাত তেনেকৈ মোৰ কোনো কোৱাও নাছিলে অৱশ্যে। আজি চাৰে ঘটাৰ কাৰণে মই আহিলোঁ, তেতিয়া গম পালোঁ যে কথা হয়। এতিয়া আমাকো ভাল লাগিছে যিহেতু এইটো যিহেতু সমাজৰ এটা ব্যাধি বস্তু আঁতৰাই লৈ যাব। এতিয়া ইয়াত আৰক্ষী ক'ৰ ক'ৰ আৰক্ষী আহিছে? এই পুলিবৰ আহিছে, আমাৰ বহুলাৰ আছে, তিতাবৰ আছে, সকলোৱে যৌথ অভিযান চলাই দিয়ে। সাতজন গৈছে এতিয়া, বাকীবোৰ আমাৰ গাঁৱৰে হয় কিন্তু সেই সন্দেহযুক্ত। মই তেনেকৈ ল'ৰাবোৰৰ নাম তেনেকৈ এনেই বজাৰ কৰিব আহিছে কি ঘৰ কিবা কাৰণে আহি গ'ল, এইটো সন্দেহে কিন্তু এইবোৰ কি মানে এনেই শুনিছোঁ, কালি খায় ভাং খায়, আজিহে মই স্পটত দেখি পাইছোঁ ড্ৰাগছৰ হেৰিটো, আৰু আমাৰ লগত বৰ ভাল নহয় মানুহ, পৰিৱেশটো বিনষ্ট কৰি আহিছোঁ। হয়, ল'ৰাবিলাক আহি থাকে নেকি? অহা যোৱা কৰি থাকে আৰু, বহুত দিনৰ পৰা দেখি আছে। আজি এতিয়া কিমান কি ইয়াত ধৰা পৰিছে গম পাইছে নেকি? এতিয়া ছাৰে দেখো যে চালো পালে গ'ল, মানে কিছুমান বাক্সা ওলাই পৰিছে। নাই নাই নাই, নামকেইটা মই চিনি নাপাওঁ, ওচৰটো তেনেকে আমাৰ গাঁৱৰ নাই তেনেকে, যদিও আহে কেতিয়াবা মনে মনে আহে অলপ গাঁৱৰ ল'ৰাবিলাক। যাৰ ঘৰত উদ্ধাৰ হৈছে ঘৰৰ মালিকৰ কি নাম? জাহিদ হৈছিল, জাহিদ শইকীয়া। হয়, তেখেতৰ পৰিয়ালত কোন কোন আছে? পৰিয়ালত ককা ভাই দুজন, তাৰে এজন অৰুণাচলত থাকে পৰিয়াল লৈ, আৰু এইজন পৰিয়াল ছোৱালী এজনী আছে, মাইকী মানুহ আছে, মাকজনী আছে।